হাই বন্ধুসকল, আহিলোঁ এতিয়া বিহাটিং। বিহাটিঙতে মটৰটো চাব পাৰিছে, বেয়া হৈ গৈছিলে। বলক দেখাইছোঁ, এইটো দেখিলে মটৰটো মানে এইকেইটা বস্তু ভাঙি গৈছিলে। তো পানীটো ওলোৱা নাছিলে। বলক দগাই কিনে আপোনালোকক দেখাম। জোৰক ছাবস্ক্রাইব কৰিব, কিবা কথা সুধিব হ'লে কমেণ্ট চমেণ্ট কৰিব। তাকে অশান্তি হৈ গ'ল দাই। দা বন্ধুসকল, চাহ পাৰিছে, এইটো ভাঙি গ'ল। তাৰপিছত এইটো বেলেগ এটা লগাই দিছিলে, খতম হৈ গৈছে। সেইটো দেখিছে, বস্তুখিনি অনা হ'ল। এতিয়া এইটো লগাই দিম। ঠিকে আছে, বস্তুখিনি আনিছে। বলক এতিয়া লগাওঁ। টিউবৱেলটো হৈ গ'ল বন্ধুসকল, চাব পাৰিছে। চি পি ভি চি এল্বো লগাই দিলোঁ আৰু জি আই পাই গৈছিলে। এতিয়া এল্বোটো লগাই কিনে পানীটো ঠিকে ওলাইছে বাৰু। এইখিনি বস্তু খুলি কিনে পেলাই দিলোঁ। বলক গাইছ, একবাৰ চেক কৰি লওঁ পানীটো ওলাইছে নাই। আগৰ দিনা নাই হোৱা ন? হাৱা লৈ আছিলে যে, সেইটো কাৰণে আকৌ এতিয়া গোটেইখিনি চেঞ্জ কৰি দিয়া হ'ল নাই। লোহা পাইপ যে লাগি আছিলে যে, যদি বেছি ডিষ্টাৰ্ব হয় তাক আকৌ মাতোৱাই আনি এনেকুৱা প্লাষ্টিকৰ হেৰিয়ে লগাই দিম। ইয়াৰপৰা প্লাষ্টিকৰ এইটো গোটেইটো খুলিব লাগিব। তাকে গাইছ, ক্লিয়াৰ হৈ গ'ল। বোলক হাই বন্ধুসকল, আজি আহিলোঁ চেঙামাৰি। চেঙামাৰিত আহি কিনে আপোনাৰ টিউবৱেল এটা এল কৰিব আছে। তো টিউবৱেলটো এলটো ফুটি গ'ল। বোলক আপোনালোকক দেখাইছোঁ টিউবৱেলটো এলটো।